শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বান্দৰমাৰীত মুকলি কৰা হ'ল মৎস্য বিপণন কেন্দ্ৰ শোণিতপুৰ জিলা যি মীন বিভাগ আছে এই মীন বিভাগৰ উদ্যোগত আৰু প্ৰধানমন্ত্ৰী মৎস্য সম্পাদন যোজনাৰ অধীনত অসম চৰকাৰৰ যি মীন বিভাগ এই মীন বিভাগৰ উদ্যোগত বৰচলাৰ বান্দৰমাৰীত মুকলি কৰা হ'ল মৎস্য বিপণন কেন্দ্ৰ আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে মৎস্য বিপণন কেন্দ্ৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পাদন যোজনা দুহেজাৰ তেইছ চৌবিছৰ অধীনত অসম চৰকাৰৰ যি মীন বিভাগৰ উদ্যোগত বান্দৰমাৰীত মুকলি কৰা হ'ল এই মৎস্য বিপণন কেন্দ্ৰ আৰু ইয়াত যি মীন বিভাগৰ যিসকল বিষয়া তেওঁলোক উপস্থিত আছে আৰু ইয়াৰ সবিশেষ আমি কথা পাতিম শোণিতপুৰ জিলা মীন উন্নয়ন বিষয়াৰ সৈতে কি ক'ব নমস্কাৰ আমাৰ ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৌজন্যত প্ৰধানমন্ত্ৰী মৎস্য সম্পন্ন যোজনা আঁচনিখন ৰূপায়ণ হৈ আছে এই আঁচনিৰ অধীনত বিভিন্ন এক্টিভিটি পুখুৰী খন্দাৰ পৰা আদি কৰি নাও দিয়া তাৰপিছত আপোনাৰ হেটছাৰি দিয়া আৰু মৎস্য বিপণন কেন্দ্ৰ স্থাপন কৰা তেনেকুৱা বহুতখিনি আঁচনি চলি আছে সেই আঁচনিসমূহৰ ভিতৰত আমি বৰচলা সমষ্টিৰ এজন হিতাধিকাৰী এণ্টিঅ' বাথৌ বড়ো তেওঁক চিলেকশ্যন কৰা হৈছে আৰু তেওঁৰ এই যোগেদি আমাৰ এই ৰাইজ যিখিনি আছে তেওঁলোকে যাতে ভাল মাছ পায় বা যিখিনি একোৱেৰিয়াম ফিজ লাগে ই এওঁৰ পৰাই পাব পাৰিব আৰু এই আঁচনিখন আপোনাৰ দুহেজাৰ বিছ একৈছ বৰ্ষৰ পৰাই চলি আছে আৰু এই তেইছ চৌব্বিছ বৰ্ষক তেওঁক এই আঁচনিখন দিয়া হৈছে আৰু এই আঁচনিৰ এনেই যিটো ব্যয় ট'টেল ক্ৰচটো হ'ল আমাৰ দহ লাখ টকা ইয়াৰে তেওঁক ছ লাখ টকা দি আহিছে আৰু তেওঁ ইতিমধ্যে আৰু এই পইচাবিলাক আমাৰ কোনো ধৰণৰ টেণ্ডাৰ চেছ চিষ্টেমত নহয় আমি ডাইৰেক্ট বেনিফিচিয়াৰী একাউণ্টত দিয়ে দিওঁ আৰু বেনিফিচিয়াৰী গোটেই কামখিনি কৰে এইখিনি আমাৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পদ যোজনাৰ আজি প্ৰকল্পটো সেইকাৰণে আজি খুব অধ্যয়ন কৰা হ'ল আজি আপোনাৰ পৰিচয়টো কি ক'ব মই মনুৰলী নানচাৰী ফিচাৰী ডেভেলপমেণ্ট অফিচাৰ বৰচলা ডেভেলপমেণ্ট ব্লক নিত পৰিছে আজি আমাৰ কাৰণে এটা শুভ দিন আমি ক'বলৈ আমি সৌভাগ্য ক্ৰমে আমি দুৰ্ভাগ্য ক'ব লাগিব যে আমাৰ মাননীয় মহোদয় বিদায়ক মহোদয় তেখেত বানপানীৰ কামত ব্যস্ত থকাৰ কাৰণে ইয়াত উপস্থিত হ'ব নোৱাৰিলে একো আমি দুখিত সেইকাৰণে আমি ইয়াক সমাজকৰ্মী তেখেতক নাৰ্চাৰী মহোদয়ক মানে শুভ উদ্যোনা আমাৰ জৰিয়তে আমাৰ ডি এফ ডি এ মহোদয়ৰ উপস্থিতিত আজি এই মৎস্য বিপণ কেন্দ্ৰটো শুভ উদ্যোধন কৰা হয় ইয়াত মই ভাবোঁ যে বহুতেও উপকৃত হ'ব যিখিনি গাঁও আছে ইয়াত ৰাইজ আছে তেখেতসকলেও উপকৃত হ'ব তে আমাৰ ইয়াত তাক যে আমি যে হাইজেনিক মানে কি বৈজ্ঞানিকভাৱে যিটো মানদণ্ডৰ যিটো মাছ আমি খাব লাগে আৰু তে সেই অনু ইয়াত পোৱা যাব ইয়াত ধৰণৰ কেইবাটাও কথা আছে আমাৰ ডি এফ ডিউচ আৰ কৈছেই কথাখিনি প্ৰথম হৈছে যে অলংকৃত যিবিলাক মাছ আছে আমাৰ একোৰিয়াম দেখিছে আপোনালোকে তাত মানে অলংকৃত মাছৰ পোনাবিলাক তাত থাকিব কোনোবা দু যে তাৰ লগত যোগাযোগ কৰে তাৰ পৰা নিব পাৰিব নি মানে এইটো ব্যৱহাৰ কৰিব পাৰিব দুই নম্বৰ কথা হৈছে যে আমাৰ আজিকালি আমি ফাষ্টফুডৰ প্ৰতি আমাৰ যিটো মানে যুৱ পাব প্ৰজন্মৰ যিটো আসক্তি সেইখিনি আমি বেছিকৈ ফাষ্ট ফিচ পাপৰ্ড ফিছ এইকেইদিন বিভিন্ন ধৰণৰ সামগ্ৰী আমি ইয়াত মানে ইয়াত বনোৱা হ'ব ইয়াতক মানে তেওঁ বিক্ৰী কৰিব দুই নম্বৰ কথা হৈছে আমাৰ যিটো হেৰি আছে যে মানুহৰ ব্যস্ততাৰ মাজত যিখিনি আমি ৰেডি টু ক'ক যিটো আমি কওঁ আৰু তাত মানে আমাৰ এই থাকিবই তাত ফ্ৰিজত থাকিবই কিনি তেওঁ ডাইৰেক্ট কিনি নি খাব পাৰিব সেইবোৰ সুবিধাও আছে অঁ নিশ্চয়কৈ আপোনাৰ নেতৃত্বত এই যি মৎস্য বিপণন কেন্দ্ৰ চলিব কেনেকুৱা অনুভৱ মোৰ মতেতো ভালেই লাগিব ইয়াতে চলিব আমাৰ অঞ্চলৰ এইখিনিতে তেনেকুৱা ধৰণৰ একো তেনেকুৱা নাই সুবিধা এইটো মৎস্য বিপণন কেন্দ্ৰ দিয়াৰ বাবে মই অসম চৰকাৰ আৰু ফিচাৰ ডিপাৰ্টমেণ্টলৈ অতি ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয়কৈ মই ভিতৰৰ কিছু দৃশ্য দেখুৱাম যিহেতু ইয়াত বিজ্ঞানসন্মত যি আচলতে মৎস্য ইয়াতে উপলব্ধ হ'ব আৰু এই অঞ্চলটোৰ ৰাইজে আচলতে ইয়াৰ যি লাভ ল'ব পাৰিব এনেধৰণে আচলতে আটকধুনীয়াকৈ সজাই তোলা হৈছে সম্প্ৰতি চৰকাৰে আচলতে যি বিজ্ঞানসন্মত মাছ খোৱাৰ বাবে আহ্বান জনাই আহিছে আৰু ইয়াত উপলব্ধ হ'ব বিজ্ঞানসন্মত মাছ আৰু প্ৰধানমন্ত্ৰী যি মৎস্য সম্পাদন যোজনা দুহেজাৰ তেইছ আৰু চৌব্বিছ ইয়াৰ অধীনত অসম চৰকাৰৰ যি মীন বিভাগ আছে আৰু শোণিতপুৰ জিলাৰ যি মীন বিভাগৰ অধীনত বৰচলা সমষ্টিৰ বান্দৰমাৰীত এই যি মৎস্য বিপণন কেন্দ্ৰ আজি মুকলি কৰা হ'ল